মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ আগৰ ভিডিঅ'টোত আমি একতাৰ বল নামৰ পাঠটিৰ বিষয়ে আলোচনা কৰিছিলোঁ। যদি এতিয়াও তোমালোকে সেই ভিডিঅ'টো চোৱা নাই, ডিস্ক্ৰিপশ্যনত পাই যাবা, তাত গৈ পিনে তোমালোকে লিংকত ক্লিক কৰি চাব পাৰিবা। এই ভিডিঅ'ত আহা ইয়াৰ ক্ৰিয়াকলাপখিনি আৰম্ভ কৰোঁ, আলোচনা কৰোঁ। প্ৰথমতে আছে উত্তৰ লিখা, ক গাঁওবুঢ়া মহিকান্তৰ নাতি নাতিনীয়েকহঁতক লৈ কি হৈছিল। উত্তৰ লিখিব লাগিব, গাঁওবুঢ়া মহিকান্তৰ নাতি নাতিনীয়েকহঁতৰ মাজত মিলা প্ৰীতি নোহোৱা দেখি মহিকান্তৰ মহাচিন্তা হৈছিল। তোমালোকে এইটো ধুনীয়াকৈ লিখি ল'বা। খত আছে সাধুকথা ক'ম বুলি কোৱাত নাতি নাতিনীয়েকহঁতে কি কৰিলে। উত্তৰ, সাধুকথা ক'ম বুলি কোৱাত নাতি নাতিনীয়েকহঁতে ককাকৰ কাষত আহি জুম বান্ধিলে, নহয়নে বাৰু। গত আছে খেতিয়েকজনৰ কেইজন পুতেক আছিল, যাৰ উত্তৰ হ'ব খেতিয়েকজনৰ চাৰিজন পুতেক আছিল, নহয়নে বাৰু। চাৰিজন আছিল জানো, তোমালোকৰ মনত পৰিছেনে পাঠটোৰ বিষয়ে। ঘ পুতেক কেইজনৰ মাজত মিল আছিল নে নাছিল, নহয়নে বাৰু। গতিকে আমি লিখিব লাগিব পুতেক কেইজনৰ মাজত মিল নাছিল। ঙত দিয়া আছে দেউতাকে পুতেকহঁতক ইকৰা কাঠিবোৰ কি কৰিবলৈ দিলে। উত্তৰ, দেউতাকে প্ৰত্যেককে একোডালকৈ কাঠি ভাঙিবলৈ দিলে, নহয়নে বাৰু। এইবাৰ চাবা প্ৰথম শ্বট, ইকৰাৰ মুঠাটো সিহঁতে অকলে ভাঙিব পাৰিলেনে, পাৰিলেনে বাৰু, নোৱাৰিলে। গতিকে আমি লিখিম ইকৰাৰ মুঠাটো সিহঁতে ভাঙিব নোৱাৰিলে। এইবাৰ চোৱাত তোমালোক কি দিয়া আছে, থালখনত থকা শব্দবোৰ পঢ়িবলৈ কৈছে আৰু শব্দবোৰ অৰ্থ পাচিটোৰ পৰা বিচাৰি নিজৰ বহীত লিখিবলৈ কৈছে, হয়নে বাৰু। গতিকে এইফালে এখন থাল লিখিছা আৰু এইফালে এটা কি আছে, পাচি আছে, তাত কিছুমান শব্দ লিখা আছে। ইয়াৰ থালখনৰ পৰা শব্দবোৰ পঢ়িবলৈ কৈছে আৰু দুয়োটাৰে অৰ্থ মিলাই মিলাই তোমালোকক লিখিবলৈ কৈছে। মই ধুনীয়াকৈ লিখি দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা। জহকালি অৰ্থ হ'ল গৰম কালি, কাণসাৰৰ অৰ্থ হ'ল কোনো কথালৈ মনোযোগ দিয়া, পাঙিলে মানে পাঙিলে তাৰ অৰ্থ হ'ল ভাবিলে, মিলা প্ৰীতিৰ অৰ্থ হ'ল একতা, আৰু শেষত থাকিল তোমাৰ অৰ্জন, অৰ্জনৰ অৰ্থ হ'ব ইয়াত চেষ্টা কৰি পোৱা। এতিয়া চোৱা কি কৈছে, তলৰ শব্দকেইটা ক্ৰমত সজাই বাক্যটো পুনৰ লিখা। উদাহৰণ এটাও দিয়া আছে, আছিল এখন খেতিয়ক গাঁৱত এজন, এখন গাঁৱত এজন খেতিয়ক আছিল। ইয়াত কি হৈছে, শব্দবোৰ খেলিমেলিকৈ দিয়া আছে, তোমালোকে যথাস্থানত বহুৱাই এটা সম্পূৰ্ণ বাক্য বনাব লাগে। কত কি দিছে চোৱা, চাৰিজন আছিল খেতিয়কজনৰ পুতেক, আমি কি লিখিম, খেতিয়কজনৰ কি বুলি লিখিম কোৱাচোন, কোৱা তোমালোকে কোৱা, খেতিয়কজনৰ কি হ'ব, খেতিয়কজনৰ চাৰিজন পুতেক আছিল। খত কি দিছে, পুতেক নাছিল মাজত কেইজনৰ মিল, এইবাৰ আমি কি লিখিম, পুতেক কেইজনৰ মাজত মিল নাছিল। এইবাৰ আহা গ নম্বৰ, গত কি দিছে, ক্ৰমে আহিল হৈ বুঢ়া খেতিয়কজন, আমি লিখিব লাগিব খেতিয়কজন ক্ৰমে বুঢ়া হৈ আহিল। এইবাৰ চোৱা নাওখনত থকা শব্দবোৰ পঢ়া। এই দেখিছানে ছবিত নাও এখন আছে, নাওখনৰ ভিতৰত থকা শব্দবোৰ তোমালোকে পঢ়া। তাৰপাছত কি লিখিছে, খালী ঠাইত উপযুক্ত শব্দ লিখি বাক্যবোৰ সম্পূৰ্ণ কৰা। তাৰপাছত তোমাৰ তলত যে গাড়ী এখন দি আছে, জীপ গাড়ী এখন, তাত কিছুমান বাক্য লিখা আছে। এতিয়া নাওখনৰ পৰা শব্দবোৰ আনি আনি তোমালোকে এই গাড়ীখনত খালী ঠাই থকা জেগাত তোমালোকে শব্দবোৰ বহুৱাই বাক্য সম্পূৰ্ণ কৰি মই লিখি দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা। তেওঁৰ স্বভাৱ ভাল, অবাবত মূল্যৱান সময় নষ্ট নকৰিবা, মিলিজুলি কাম কৰিলে সহজে সাফল্য অৰ্জন কৰিব পাৰি, খেতিয়কজনে খেতি বাতি কৰি পৰিয়ালটো পোহপাল দিছিল, বলেৰে নোৱাৰিলে বুদ্ধি প্ৰয়োগ কৰিবা।